ইশান নিউজৰ দৰ্শকসকলৰ বাবে পুনৰ এটা খবৰ লৈ আহিছো। দেশৰ নতুন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত দ্ৰৌপদী মুৰ্মুৰ বৃহৎ জয়। পঞ্চদশ ৰাষ্ট্ৰপতি হিচাপে ইতিমধ্যে নিৰ্বাচিত হৈছে দ্ৰৌপদী মুৰ্মু আৰু কিমান ভোটত মুৰ্মুৱে জয়লাভ কৰিছে এই মুহূৰ্তত লৈ আহিছো সবিশেষ। ইশান নিউজৰ দৰ্শকসকলৰ বাবে দেশৰ পঞ্চদশ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু নতুন ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হ'ল দ্ৰৌপদী মুৰ্মু। ৰাষ্ট্ৰপতি নিৰ্বাচনত বৃহৎ জয় দ্ৰৌপদী মুৰ্মু। বিৰোধী দলৰ প্ৰাৰ্থী যশৱন্ত সিনহাই কিমান ভোট লাভ কৰিছে, দ্ৰৌপদী মুৰ্মুৱে কিমান লাভ কৰিছে আমি জনাম। দুহেজাৰ আঠশ চৌব্বিছটা ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে। বিৰোধী দলৰ প্ৰাৰ্থী যশৱন্ত সিনহাই লাভ কৰিছে 1877টা ভোট। আৰু মুৰ্মুৰ জয়ৰ পাছত দেশজুৰি বিজেপিৰ বিজয় ৰেলী দেখিবলৈ পোৱা গৈছে। দ্ৰৌপদী মুৰ্মুৰ দেশৰ প্ৰথমগৰাকী আদিবাসী মহিলা ৰাষ্ট্ৰপতি। আৰু মুৰ্মুৰ জয়ত অসমৰ লগতে সমগ্ৰ দেশৰ আদিবাসী সমাজত আনন্দ উৎসাহ দেখিবলৈ পোৱা গৈছে। আমি আনন্দ উৎসাহৰ কিছু দৃশ্যাংশ দেখুৱাইছোঁ। প্ৰধানমন্ত্ৰীয়ে তেওঁক এনেদৰে সম্বৰ্ধনা জনোৱা দেখিবলৈ পোৱা গৈছে। দেশৰ নতুন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। দ্ৰৌপদী মুৰ্মু হ'ল নতুন ৰাষ্ট্ৰপতি। ৰাষ্ট্ৰপতি নিৰ্বাচনত দ্ৰৌপদী মুৰ্মুৰ বৃহৎ জয়। দ্ৰৌপদী মুৰ্মুৱে লাভ কৰে মুঠ 2824টা ভোট। 2824টা ভোটত বৃহৎ জয় দ্ৰৌপদী মুৰ্মুৰ। বিৰোধী দলৰ প্ৰাৰ্থী যশৱন্ত সিনহাই লাভ কৰে 1877টা ভোট। আৰু মুৰ্মুৰ জয়ৰ পাছত দেশজুৰি এতিয়া বিজেপিৰ বিজয়ৰ ৰেলী দেখিবলৈ পোৱা গৈছে। আনন্দ উৎসাহ চৌদিশে। দ্ৰৌপদী মুৰ্মু দেশৰ প্ৰথমগৰাকী আদিবাসী মহিলা ৰাষ্ট্ৰপতি। আৰু মুৰ্মুৰ জয়ত অসমৰ লগতে সমগ্ৰ দেশৰ আদিবাসী সমাজত আনন্দ উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু দেশৰ আচলতে ইতিহাসত বৰ্তমানলৈকে প্ৰথমগৰাকী আটাইতকৈ কম বয়সীয়া ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। আৰু ওপৰবেদা ময়ূৰভঞ্জ উৰিষ্যা গাঁৱৰ তেওঁ আছিল প্ৰথম স্নাতক। শিক্ষকতাৰে তেওঁ কৰ্মজীৱন আৰম্ভ কৰিছিল। ৰাজনৈতিক জীৱন তেওঁ আৰম্ভ কৰিছিল 1997 চনত। আৰু আজিৰ তাৰিখত তেওঁ দেশৰ ৰাষ্ট্ৰপতি আৰু প্ৰথমগৰাকী জনজাতীয় মহিলা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। মুৰ্মুৰ জয়ত চৌদিশে আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। আৰু মুৰ্মুৰ জয়ত সমগ্ৰ দেশৰ লগতে যি আদিবাসী সমাজ আছে তেওঁলোকৰ মাজতো আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। দেশৰ নতুন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু কিমান ভোটত জয়লাভ কৰিছে আমি ইতিমধ্যে জনাইছোঁ, পুনৰবাৰ জনাইছোঁ। 2824টা ভোটত তেওঁ জয়লাভ কৰিছে। ইফালে 1877টা ভোটত বিৰোধী প্ৰাৰ্থী যশৱন্ত সিনহাই লাভ কৰিছে 1877টা ভোট। আৰু আনন্দ উল্লাস বিজয় উল্লাহৰ আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। সমগ্ৰ দেশৰ বাবে এটা আচলতে ঐতিহাসিক দিন হিচাপে ৰূপান্তৰিত হ'ল 21 জুলাইৰ সেই দিনটো। আৰু দেশৰ আটাইতকৈ কম বয়সীয়া ৰাষ্ট্ৰপতিগৰাকী দ্ৰৌপদী মুৰ্মু। আৰু শিক্ষকতাৰে তেওঁ জীৱন আৰম্ভ কৰিছিল। কাউন্সিলাৰ হিচাপে তেওঁ নিজৰ ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল। উৰিষ্যা বিধানসভাৰ অন্তৰ্গত তেওঁ দুবাৰ বিধায়ক হিচাপেও নিৰ্বাচিত হৈছিলে। কাউন্সিলাৰ হিচাপে 1997 চনত তেওঁ নিজৰ কৰ্মজীৱন আৰম্ভ কৰিছিল। আৰু শিক্ষকতাৰে কৰ্মজীৱন আৰম্ভ কৰিছিল। আনহাতে কাউন্সিলাৰ হিচাপে তেওঁ নিজৰ ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল। আৰু আজিৰ তাৰিখত তেওঁ সকলোৰে চৰ্চিত, সৰ্বত্ৰে চৰ্চিত তেওঁ আটাইতকৈ কম বয়সীয়া দ্ৰৌপদী মুৰ্মু আজি দেশৰ ৰাষ্ট্ৰপতি, প্ৰথমগৰাকী আদিবাসী মহিলা। আৰু ৰাষ্ট্ৰপতি হিচাপে তেওঁ নিৰ্বাচিত হোৱাৰ পাছতে পোনপটীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দ্ৰৌপদী মুৰ্মুক সাক্ষাৎ কৰে। সেই সময়ৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ। যিহেতু বৃহস্পতিবাৰে বিয়লিৰ ভাগত যি সময়ত ফলাফল ঘোষণা হৈছিলে, যি সময়ত তেওঁ জয়লাভ কৰিছিল, সেই সময়তে পোনপটীয়াকৈ তেওঁৰ বাসগৃহত উপস্থিত হৈছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু তেওঁক এনেদৰেই অভিনন্দন জ্ঞাপন কৰিছিলে। আমি সেই সময়ৰ কিছু
দৃশ্যাংশ দেখুৱাইছো। তাৰ উপৰিও দেশৰ চৌদিশে আনন্দ উল্লাহ দেখিবলৈ পোৱা গৈছে, আদিবাসী সমাজৰ মাজত আনন্দ উল্লাহ দেখিবলৈ পোৱা গৈছে, চৌদিশে বিজেপিৰ বিজয়ৰ ৰেলী ওলোৱাও দেখিবলৈ পোৱা গৈছে।